যদিহে আপোনালোকৰ চৰকাৰী ঘৰৰ নতুন লিষ্টত নাম নাই তেনেক্ষেত্ৰতো কিন্তু আপোনালোকে লাভ কৰিব পাৰিব নতুনকৈ চৰকাৰী ঘৰ তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ এখন ফৰ্ম ফিল কৰিব লাগিব সেইখন ফৰ্ম আপোনালোকে ক'ত পাব আৰু কেনেকৈ ফিল কৰিব সম্পূৰ্ণ প্ৰচেছখিনি আজি আমি ইউটিউব ভিডিঅ'ৰ মাধ্যমত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম সেয়েহে আশা কৰিলোঁ আপোনালোকে ভিডিঅ'খন অলপকৈ স্কিপ নকৰাকৈ চাই থাকিব দিয়াৰ ফ্ৰেণ্ডছ তেনেক্ষেত্ৰত ব'লক আপোনালোকে ফৰ্মখন কেনেকৈ ফিল কৰিব আৰু আপোনালোকৰ ফৰ্মখন ক'ত পাব মই অলপ পিছতে দেখাই দিম ৱেলকাম টু মাই মোবাইল স্ক্ৰীণ আপোনালোকে অলৰেডি মোৰ মোবাইল স্ক্ৰীণত দেখা পাইছে এইখন ফৰ্ম এইখন ফৰ্ম কিন্তু আপোনালোকৰ ফিল কৰিব লাগিব আৰু আপোনালোকে কেনেকৈ এইখন ফৰ্ম ফিল কৰিব আৰু আপোনালোকৰ এইখন ফৰ্ম ক'ত পাব সম্পূৰ্ণখিনি কিন্তু আজি আমি এ টি পি টৰ মাধ্যমত দেখাই দিম আৰু আপোনালোকৰ এইখন ফৰ্ম ক'ত জমা দিব লাগিব ডেৰ ফ্ৰেণ্ডছ আপোনালোকে প্ৰথমে দেখাব আপোনালোকৰ ফৰ্মখন এনেকুৱাকৈ আহিব চাব ইয়াতে প্ৰধানমন্ত্ৰী আৱাস যোজনা হাউচিং ফৰ অল্ড এৰৱান বাই দুহেজাৰ বাইছ আপোনালোকে প্ৰথমতে দেখাব ইয়াতে ফৰ্মখন আপোনালোকে ফিল কৰাৰ কাৰণে দেখুৱাব দিয়ে নেম অফ দ্য হেড অফ দ্য ফেমিলি আপোনালোকৰ ফেমিলিৰ যিখন হেড অথবা মুৰববী তেওঁৰ নেমখন আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দি দিয়াৰ পিছত দেখুৱাব ইয়াতে চেক্স মেল ফেমেল যদিহে পুৰুষ হয় তেনেক্ষেত্ৰত মেলখন ইয়াতে লিখি দিব আৰু যদিহে ফেমেল হয় তেনেক্ষেত্ৰত আপোনালোকে ফেলখন ইয়াতে লিখি দিব তাৰপিছত দেখুৱাব ইয়াতে ফাদাৰ্ছ নেম ইয়াতে তেওঁৰ ফাদাৰ্ছ নেমখন ইয়াতে এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দি দিয়াৰ পিছত দেখুৱাব ইয়াতে প্ৰেজেণ্ট এড্ৰেছ ইন কণ্টেক্ট ডিটেইলছ ইয়াৰ পৰা দেখুৱাব ইয়াতে হাউচ নাম্বাৰ আপোনালোকৰ যিখন ঘৰ নাম্বাৰ গাৰ নাম্বাৰখন এণ্টাৰ কৰি দিব তাৰপিছত দেখুৱাব ইয়াতে নেম অফ দ্য ষ্টেট আপোনালোকে ষ্টেটৰ নেমখন দি দিব তাৰপিছত দেখুৱাব ইয়াতে চিটি যিখন চিটি আপোনালোকে চিটিৰ নেমখন দি দিব তাৰপিছত দেখুৱাব ইয়াতে মোবাইল নাম্বাৰ আপোনালোকৰ এখন মোবাইল নাম্বাৰ দিব লাগিব আপোনালোকৰ যিখন ভেলেড মোবাইল নাম্বাৰ সেইখন মোবাইল নাম্বাৰ আপোনালোকে ইয়াতে দি দিব দি দিয়াৰ পিছত দেখুৱাব ইয়াতে পাৰমানেণ্ট এড্ৰেছ আপোনালোকে ইয়াতে পাৰমানেণ্ট এড্ৰেছখন এণ্টাৰ কৰি দিব লাগিব চ' তাৰপিছত আপোনালোকে স্কুল ৰণ কৰিব স্কুল ৰণ কৰাৰ পিছত দেখুৱাব ইয়াতে অনাৰশ্বিপ ডিটেইলছ অফ একজেক্ট পিং হাউচ ইয়াতে আপোনালোকে দেখা পাব ইয়াতে অনাৰ ওৱান ৰেণ্ট টু ইয়াতে দেখুৱাব যদি আপোনাৰ ৰেণ্টত থাকে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে ইয়াতে ৰেণ্টত দিব আৰু যদি আপোনালোকৰ অনাৰ তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ ইয়াতে অনাৰখন দি দিব তাৰপিছত দেখুৱাব আপোনালোকে ইয়াতে স্কুল ডাউন কৰি চাব ইয়াতে টাইপ অফ হাউচ বাছেট ওৱান ৰোফ টাইপ আপোনাৰ চাব ইয়াতে কোনটো গড় লাগে আপোনালোকৰ পকা চেমি পকা চ' যিটো লাগে ইয়াৰ পৰা কিন্তু আপোনালোকে চিলেক্ট কৰিব পাৰোঁ চাব ইয়াতে কাচা চ' যিটো লাগে ইয়াৰ পৰা কিন্তু আপোনালোকে চিলেক্ট কৰি ল'ব চিলেক্ট কৰি লৈ লোৱাৰ পিছত দেখুৱাব ইয়াতে বক্স আপোনালোকে বক্সত লিখি দিব তাৰপিছত আপোনালোকে দেখুৱাব ইয়াতে আধাৰ কাৰ্ড ইজ নট এভেইলেবল ইয়াতে কিন্তু আপোনালোকৰ আধাৰ কাৰ্ডখন এভেইলেবল নহয় ইয়াতে মানে দেখুৱাব ভোটাৰ আইডি কাৰ্ড এনি আদাৰ ইউনিক আইডেণ্টিকেশ্যন নাম্বাৰ অ'ৰ এ চাৰ্টিফিকেট অ'ৰ হাউচ অনাৰশ্বিপ ফ্ৰম ৰিভিউ আপোনালোকৰ ইয়াতে দেখুৱাব ভোটাৰ আইডি নাম্বাৰখন ইয়াতে আপোনালোকে দি দিব পাৰে দি দিয়াৰ পিছত স্কুলৰ প্ৰতি দেখুৱাব ইয়াতে টেন নাম্বাৰত নাম্বাৰ ইন এজ অ ফেমিলি মেম্বাৰ ইয়াতে আপোনালোকৰ ঘৰত যিকেইটা ফেমিলি মেম্বাৰ আছে সকলোৰে ইয়াতে নেমখন এণ্টাৰ কৰি দিব চাব ইয়াতে নেম তাৰপিছত চাব ইয়াতে ৰিলেশ্যন টু হেড অফ দ্য ফেমিলি আপোনালোকে নেমখন এণ্টাৰ কৰি দিয়াৰ পিছত আপোনালোকৰ তাৰ লগত ৰিলেশ্যনটো কি সেইটো আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দি দিয়াৰ পিছত দেখুৱাব ইয়াতে জেণ্ডাৰ তেওঁৰ জেণ্ডাৰখন পুৰুষ নে মহিলা সম্পূৰ্ণখিনি কিন্তু ইয়াতে আপোনালোকক দি দিব লাগিব তাৰপিছত দেখুৱাব ইয়াতে এজ আপোনালোকৰ কোনটো মেম্বাৰ কিমান বয়স সেইকেইটা আপোনালোকে দিব লাগিব তাৰপিছত দেখুৱাব ইয়াতে আধাৰ ভোটাৰ আইডি কাৰ্ড এনি ইউনিক আইডেণ্টিফিকেশ্যন নাম্বাৰ ৱাৰ এ চাৰ্টিফিকেট ডেফাৰেঞ্চ ইয়াত আপোনালোকৰ আধাৰ নাম্বাৰ অথবা যদি আপোনালোকৰ আধাৰ নাম্বাৰখন নাথাকে তেনেক্ষেত্ৰত ভোটাৰ আইডি নাম্বাৰখন ইয়াতে দি দিব পাৰে চ' আপোনালোকে কিন্তু সকলো মেম্বাৰৰে দিব লাগিব তাৰপিছত দেখুৱাব ইয়াতে ৰিলিজন আপোনালোকে ৰিলিজনখন আপোনালোকে ইয়াতে দি দিব এইখন বক্সত দি দিয়াৰ পিছত স্কুল ৰন কৰিব স্ক'ল ৰন কৰাৰ পিছত আপোনালোকে দেখুৱাব ইয়াতে কাষ্ট আপোনালোকৰ কাষ্ট দেখুৱাব ইয়াতে এছ চি এছ টি অ' বি চি জেনেৰেল যিটো হাই ইটো কিন্তু আপোনালোকে ইয়াতে দিব পাৰে ড্ৰেফাৰেঞ্চ ইয়াতে কিন্তু সকলো কেটেগৰীৰ মানুহে ইয়াতে এপ্লাই কৰিব পাৰিব তাৰপিছত দেখুৱাব ইয়াতে বেংক ডিটেইলছ ইয়াতে আপোনালোকৰ এতিয়া বেংক ডিটেইলছ দিবলৈ চাব ইয়াতে বেংক একাউণ্টৰ নাম্বাৰ নেম অফ দ্য বেংক ব্ৰাঞ্চ তাৰপিছত দেখুৱাব ইয়াতে নাম্বাৰ অফ ইয়াৰ অফ ষ্টে ইন দিছ টাউন চিটি চাব ইয়াতে দি আছে আপোনালোকৰ জিৰ' টু ওৱান ওৱান বাই থ্ৰী টু বাই থ্ৰী ফাইভ বাই ছ' এইটো কিন্তু সম্পূৰ্ণখিনি দি আছে আপোনালোকে জি টু হাই ইয়াৰ পৰা কিন্তু আপোনালোকে চিলেক্ট কৰি ল'ব ইয়াৰ পৰা আপোনাৰ দেখুৱাব এৰিয়া স্কুৱাৰ ফুট তাৰপিছত দেখুৱাব ইয়াতে য'ত তেনেক্ষেত্ৰত আপোনালোকে কিন্তু ইয়ছত ক্লিক কৰি দিব লাগিব তাৰপিছত দেখা পাব যদি আপোনাৰ নাই তেনেক্ষেত্ৰত কিন্তু আপোনাৰ নোট ৰাখি দিব এতিয়া পৰা দেখুৱাব ইয়াতে স্কুল ৰাণ কৰি চাব ইয়াতে এই নাম্বাৰ ইফ ইয়েছ দেন লোকেশ্যন ডিটেইলছ লোকেলিটি চিটি ষ্টেট যদি আপোনাৰ চিটি বাই ষ্টেটত থাকে তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ ইয়াতে চিটিৰ নেমখন দিব লাগিব আৰু যদি ষ্টেটৰ হয় তেনেক্ষেত্ৰত ইষ্টেটৰ নেমখন দিব লাগিব তাৰপিছত দেখা পাব ইয়াত আপোনালোকৰ এমপ্লয়মেণ্ট ষ্টেটাছ ইয়াৰ পৰা দেখা পাইছে চেল্ফ ইমপ্লয়েড চ' চেলাৰীত আপোনালোকৰ যিটো সেইটো কিন্তু আপোনালোকে ইয়াতে দি দিব দি দিয়াৰ পিছত দেখুৱাব ইয়াতে এভাৰেজ মান্থলি ইনকাম অফ হাউচ হোল্ড ইয়াত আপোনালোকৰ মান্থলি ইনকাম কিমান সেয়েহে আপোনালোকে ইয়াতে দিব লাগিব তাৰপিছত দেখুৱাব ইয়াতে ডাষ্ট দ্য ফেমিলি হাভ এ ভি পি এল কাৰ্ড য়েছ ন' যদি আপোনালোকৰ ভি পি এল কাৰ্ড থাকে তেনেক্ষেত্ৰত আপোনালোকে য়েছত ক্লিক কৰি দিব আৰু যেতিয়া নাই তেনেক্ষেত্ৰত ন'ত ক্লিক কৰি দিব দি দিয়াৰ পিছত দেখুৱাব আপোনালোকৰ ইয়াতে স্কুল টান কৰি হাউচিং ৰিকুৱাৰমেণ্ট অফ ফেমিলি ইয়াত আপোনালোক দেখুৱাব ইয়াতে নিউ হাউচ জিৰ' ওৱান আপোনালোকে ইয়াতে জিৰ' টু চ' যিটো সেইটো আপোনালোকে দি দিব দি দিয়াৰ পিছত আপোনালোকে স্কুল ৰণ কৰিব আপোনাৰ চাব ইয়াতে টুৱেণ্টি টু নাম্বাৰত ইয়াতে বেনিফিচিয়াৰী নিট এচিছটেঞ্চ আণ্ডাৰ এইচ এফ এ আপোনালোকে ইয়াতে দিব লাগিব চাব ইয়াতে ক্ৰেডিট লিংকিড ছাবচিডি জিৰ' ওৱান তাৰপিছত আপোনালোকে স্কুল ৰণ কৰিব স্কুল ৰণ কৰাৰ পিছত দেখুৱাব ইয়াত আপোনালোকৰ এডিশ্যনেল ইনফৰমেচন টু বি কালেক্টেড ফ্ৰম দ্য এপ্লিকেণ্ট এতিয়া আপোনালোকে দেখুৱাব ইয়াতে মেৰিটিয়েল ষ্টেটাছ যদিহে আপোনালোকে বিবাহ কৰিছে তেনেকৈ দিব আৰু যদিহে উইণ্ড' অথবা দিব চ' যিটো সেইটো আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব লাগিব দি দিয়াৰ পিছত দেখুৱাব ইয়াতে হাজবেণ্ড নেম ইফ এপ্লিকেণ্ট ইজ মেৰেড আপোনালোকৰ ইয়াতে হাজবেণ্ড নেমখন ইয়াতে দিব লাগিব যদিহে আছে আৰু তাৰপিছত দেখুৱাব ইয়াতে লেণ্ড অনাৰশ্বিপ ইন ডিটেইলছ ইয়াতে লেণ্ডৰ অনাৰৰ ডিটেইলছখন দিব লাগিব তাৰপিছত দেখুৱাব ইয়াতে পাটা নং দাগ নং সম্পূৰ্ণখিনি কিন্তু ইয়াতে আপোনালোকে দিব লাগিব চ' সম্পূৰ্ণখিনি ফিল কৰি পিছত আপোনালোকে দেখা পাব ইয়াতে স্কুল ডাউন কৰি চাব ইয়াতে লেণ্ড এৰিয়া ইন পাট এইচ এ নাম্বাৰখন আপোনালোকে দি দিব দি দিয়াৰ পিছত দেখা পাব ইয়াত আপোনালোকৰ সম্পূৰ্ণখিনি দি দিয়াৰ পিছত দেখুৱাব ইয়াতে টাইপছ অফ দ্য হাউচ বাছেট ওৱান ৱাল টাইপ ইয়াত আপোনালোকে দেখুৱাব ইয়াতে পাকা ব্ৰেক ৱাল ইয়াতে জিৰ' ওৱান চেমি পাকা চ' আপোনালোকৰ কোনটো লাগে ছ' সেইটো কিন্তু আপোনালোকৰ ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব চাব ইয়াতে জিৰ' ওৱান জিৰ' টু বুলি দিয়া আছে সেয়েহে আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰি ল'ব তাৰপিছত দেখুৱাব ইয়াত আপোনালোকৰ হোৱেৰ দে আৰ দ্য এপ্লিকেণ্ট ওৱান আৰ্চ বেচিকেল আপুনি কিন্তু ইয়াতে দিব লাগিব চাব ইয়াতে যদিহে হয় তেনে ক্ষেত্ৰত আপুনি এছত ক্লিক কৰি দিব আৰু যদিহে নহয় তেনেকৈ কিন্তু আপোনালোকে নোট জাষ্ট টিকমাৰ্কটো লগাই দিব ডেৰ ফ্ৰেণ্ডছ আপোনালোকে ইয়াৰ পৰা স্কুল অন কৰিব স্কুল অন কৰি একেবাৰে তলত আহি যাব তলত আহি যোৱাৰ পিছত দেখুৱাব ইয়াত আপোনাক কি কি এতিয়া ডকুমেণ্টছ লাগিব সেইটো মই আপোনাক দেখাই দিম ইয়াতে দেখুৱাব ফটো অফ দ্য এপ্লিকেণ্ট ইন ফ্ৰণ্ট অফ প্ৰেজেণ্ট হাউচ ইয়াতে দেখুৱাব এখন ফটো লাগিব যিয়ে এপ্লাই কৰি আছে তেওঁৰ বৰ্তমান ঘৰৰ এখন ফটো তাৰপিছত দেখুৱাব ইয়াতে চিগনেচাৰ থাম ফমপ্ৰেচনছ অফ দ্য এপ্লিকেণ্ট যিয়ে এপ্লাই কৰি আছে তেওঁৰ এখন চিগনেছাৰ কৰিব লাগিব তাৰপিছত দেখুৱাব ইয়াতে ফ'ৰ অফিচ ইউ এল বি ইউজ অ'নলি এইখন কিন্তু আপোনালোকৰ অফিচত ইয়াতে কিন্তু আপোনালোকৰ কাম নহয় এইখন কিন্তু অভিযোগ কৰিব এনেকুৱাই আপোনালোকৰ ফৰ্মখন ফিল কৰিব ফিল কৰাৰ পিছত আপোনালোকৰ যিখন পঞ্চায়ত পঞ্চায়তত জমা দিব অথবা আপোনালোকৰ যিখন ইউ এল বি তাতে কিন্তু আপোনালোকৰ জমা দিব লাগিব ডেফাৰেঞ্চ এতিয়া আপোনালোকে দেখুৱাব ইয়াতে চেক লিষ্ট ফ'ৰ লিষ্ট অ'ৰ ডকুমেণ্ট আপোনালোকৰ ইয়াতে ডকুমেণ্টছ কি কি লাগিব চাব ইয়াতে দি আছে কপি অফ আধাৰ কাৰ্ড যদিহে থাকে আপোনালোকে ইয়াতে টি লগাই দিব তাৰপিছত দেখুৱাব ইফ আধ আৰ নট এভেইলেবল কপি ভোটাৰ আই ডি কাৰ্ড যদি আপনাদের আধার কার্ড নাই তেন ক্ষেত্রে কিন্তু আপনাদের ভোটার আইডি খুব পে তারপর দেখাব ইনকাম সার্টিফিকেট যদি আছে তেন ক্ষেত্রে আপনার লগাই দিব তারপর ইয়াতে কপি অফ ভিপিএল কার্ড ইফ এনি যদি আপনাদের ভিপিএল কার্ড থাকে তেন ক্ষেত্রে আপনার টিকমার্কটি লাই দিব তারপর দেখাব ইয়াতে কপি অফ পাট্টা ইন ট্রেস ম্যাপ যদি আপনাদের কপি অফ পাট্টা থাকে ক্ষেত্রে কিন্তু টিক মার্ক লগাই দিব অথবা যদি ট্রেস ম্যাপ থাকে কিন্তু সিন্তু ইয়াতে টিক টিকমার্কট লাই দিব তারপর দেখাব ইয়াতে কপি অফ দ্য ব্যাংক পাসবুক আপোনালোকৰ বেংক পাছবুকৰ কপিখন দিব লাগিব উইথ নেম ইন একাউণ্ট নেজত নেম আৰু একাউণ্ট নাম্বাৰখন দিয়া থাকিব সেইখন পেজখন কিন্তু আপোনালোক কপি কৰি দিব লাগিব আৰু সকলোখিনি আপোনালোকৰ এইখন ফৰ্মৰ লগত গাঁঠি দিব লাগিব আৰু সকলো ক'ত জমা দিব লাগিব সম্পূৰ্ণখিনি মই অলৰেডি আলোচনাই কৰিছোঁ ডেৰফ্ৰেন্স এতিয়া আপোনালোকে এইখন ফৰ্ম ডাউনলোড কৰিব আহক আমি যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব পি এম হাউচ ফ্ৰম ডাউনলোড পি ডি এফ এইখিনি লিখি চাৰ্চ কৰি দিব চাৰ্চ কৰি দিয়াৰ লগে লগে দেখা পাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব এতিয়া ফোনত দেখুৱাব প্ৰথমতে আহি গৈছে ডাউনলোড প্ৰধানমন্ত্ৰী আৱাস যোজনা ফ্ৰম পি ডি এফ আপোনালোকে জাষ্ট ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত অলপ হ'লডিং ল'ব এতিয়া পাৰত দেখুৱাব ইয়াৰ পৰা স্কুল অন কৰিব স্কুল অন কৰাৰ পিছত কিন্তু ইয়াৰ বিষয়ত সম্পূৰ্ণকৈ দিয়ে আছে দেখুৱাব ইয়াত আপোনালোকৰ ফ্ৰমৰ এনেকুৱাকৈ লিংক আহি যাব ডাউনলোড ইন হিন্দী ডাউনলোড ইন ইংলিছ আপোনালোকৰ কণ্ট্ৰ' ফৰ্ম ইয়াতে পাব খোজে সেইখন কিন্তু আপোনালোকৰ ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব চাবি ইয়াতে মই ইংলিছত ডাউনলোড কৰিম সেয়ে ক্লিক হাৰত ক্লিক কৰি দিম ক্লিক কৰি দিলে দেখাব ইয়াত আপোনাক এনেকুৱাকৈ ইমেইলখন চুজ কৰিবলৈ ক'ব জাষ্ট ইমেইলখন চুজ কৰি দেখুৱাব ইয়াতে অ'কে অ'কে বটমত ক্লিক কৰি দিব চাবি ইয়াতে অ'পেন ইন গুগল ড্ৰাইভ ইয়াতে আপোনালোকৰ গুগল ড্ৰাইভত এনেকুৱাকৈ অ'পেন হৈ যাব ইয়াতে আপোনালোকে প্ৰিণ্ট আউট কৰি কিন্তু এইখন ফিল কৰিব পাৰিব ডেৰ ফ্ৰেণ্ডছ যদি আপোনালোকৰ ভিডিঅ'খন অহা হেল্প'ল তেনেক্ষেত্ৰত আপোনালোকৰ বন্ধু বন্ধুসকলক লগত বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইফৰ্ম ভিডিঅ' যেতিয়া আপলোড কৰিম আপোনালোকৰ ওচৰত অতি প্ৰথমতে আহি যাব ছ' থেংক ইউ ফৰ অচিং বাই ফুল ভিডিঅ'